বিদেশত ঘাটি পাতি ভাৰতত সন্ত্ৰাসৰ জাল মেলি দিয়া খালিস্তানী সন্ত্ৰাসবাদীৰ বিৰুদ্ধে কেন্দ্ৰীয় চৰকাৰে অভিযান অব্যাহত ৰাখিছে। আজি একেলগে দেশখনৰ 6খন ৰাজ্যত অভিযান চলাই খালিস্তানী সন্ত্ৰাসবাদী স্মাগলাৰ আৰু গেংষ্টাৰৰ বিৰুদ্ধে। গেংষ্টাৰ লৰেন্স বিষ্ণয় খামবিহা আৰু সন্ত্ৰাসবাদী অৰ্ষদীপ সিং ডালাৰ যি ঘাটি আছে আৰু তাৰ সহযোগীসকলে য'ত বাহৰ পাতি আছে তাত অভিযান চলাইছে NIA। নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি তথা NIA আজি পাঞ্জাৱকে ধৰি দেশৰ 6খন ৰাজ্যত একেলগে 51 ঠাইত অৰ্থাৎ 6খন ৰাজ্যৰ 51 ঠাইত একেলগে অভিযান চলাইছে NIA। অকল পাঞ্জাৱৰে 30খনতকৈ অধিক ঠাইত অভিযান অব্যাহত ৰাখিছে তদন্তকাৰী সংস্থাটোৱে। পঞ্জাৱৰ লগতে দিল্লী, NCR, ৰাজস্থান আৰু মধ্যপ্ৰদেশত অভিযান চলাই আছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। পঞ্জাৱৰ উপৰি উত্তৰ প্ৰদেশ, হাৰিয়ানা, ৰাজস্থান, দিল্লী আৰু NCRত অভিযান চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে এই যে খালিস্তানী সন্ত্ৰাসবাদী, গেংষ্টাৰ আৰু স্মাগলাৰ অৰ্থাৎ ড্ৰাগ যি স্মাগলাৰ আছে সেই স্মাগলাৰ যি এটা নেক্সাছ গঢ়ি উঠিছে সেই নেক্সাছটো ভাঙিবলৈ অভিযান চলাই আছে NIA। NIAৰ এই অভিযানৰ সময়ত বহু আপত্তিজনক নথি পত্ৰ উদ্ধাৰ ইতিমধ্যে হৈছে আৰু যি গেংষ্টাৰসমূহ আছে অৰ্থাৎ লৰেন্স বিষ্ণয় যি কাৰাগাৰত থাকি নিজৰ অভিযান অব্যাহত ৰাখে, অৰ্ষদীপ সিং ডালা যি সন্ত্ৰাসবাদী তেওঁৰ লগত কিছুমান আছে স্মাগলাৰ আৰু কিছু আছে গেংষ্টাৰ, একেলগে তেওঁলোকে নিজৰ অভিপ্সা সিদ্ধি কৰাৰ বাবে তেওঁলোকে অভিযান আৰম্ভ কৰে বা অভিযান চলায়। ঠিক তেনেদৰে আছে গেংষ্টাৰ খামবিহা অৰ্থাৎ এই সকলোবোৰে লগ লাগি এটা সন্ত্ৰাসৰ কাম কৰে, এটা গেংষ্টাৰ অৰ্থাৎ তেওঁলোকে গেংষ্টাৰে এই সন্ত্ৰাসবাদীসকলক তেওঁলোকে সহায় সাহাৰ্য আগবঢ়ায় আৰু স্মাগলাৰ অৰ্থাৎ ড্ৰাগছ বিক্ৰী কৰি তেওঁলোকে যি ধন উপাৰ্জন কৰে সেই ধন উপাৰ্জন কৰি তেওঁলোকে গেংষ্টাৰৰ কাম কাজ নতুবা সন্ত্ৰাসবাদত তেওঁলোকে লিপ্ত হয়। এই সকলো অপৰাধীৰ বিৰুদ্ধে NIAয়ে একেলগে অভিযান অব্যাহত ৰাখিছে 6খন ৰাজ্যৰ 50তকৈ অধিক ঠাই অৰ্থাৎ 51 বুলি আমাৰ খবৰ আহিছে 51খন ঠাইত একেলগে অভিযান চলাইছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে। দীৰ্ঘদিন ধৰি কেন্দ্ৰীয় চৰকাৰ অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰ যি তদন্তকাৰী সংস্থা আছে, কেন্দ্ৰীয় চৰকাৰ যি চোৰাংচোৱা আছে, এই চোৰাংচোৱাৰ বাবে মূৰৰ কামোৰণি হৈ পৰিছিল এই খালিস্তানী বিদ্ৰোহী হওক বা গেংষ্টাৰসকলে ধন ক'ত পায়। ধনৰ উৎস বিচাৰি ভাৰতৰ চোৰাংচোৱা সংস্থা আৰু তদন্তকাৰী সংস্থাই উদ্ধাৰ কৰিছে পাক চোৰাংচোৱা সংস্থা ইণ্টাৰ ছাৰ্ভিচেছ ইণ্টেলিজেঞ্চ তথা ISIৰ লিংক অৰ্থাৎ ISIয়ে ভাৰতক ডিষ্টেবিলাইজ কৰাৰ বাবে, ভাৰতক অস্থিৰ কৰি ৰখাৰ বাবে সময়ে ষড়যন্ত্ৰ কৰি আহিছে আৰু সেই ষড়যন্ত্ৰৰ অংশ হিচাপে শেহতীয়াকৈ খালিস্তানীক তেওঁলোকে সহায় সহযোগিতা আগবঢ়াই আহিছে। এতিয়া পোনপটীয়াভাৱে তেওঁলোকে খালিস্তানী সন্ত্ৰাসবাদীক হয়তো সহায় সহযোগিতা আগবঢ়াব নোৱাৰিবও পাৰে কাৰণ ইয়াত বিশ্ব ৰাজনীতিৰ কথা আছে। কিন্তু এই যে বিশ্ব ৰাজনীতিৰ কথা আছে, বিশ্ব ৰাজনীতিৰ কথাৰ পৰা আওতাৰ পৰা তেওঁলোকক যাতে আঁতৰাই নিজকে ৰাখিব পাৰি তাৰ বাবে তেওঁলোকে এটা কৌশল অৱলম্বন কৰে। সেই কৌশলৰ ভিতৰত কি কৰে, তেওঁলোকে যি ফ্ৰণ্ট অৰ্গেনাইজেশ্যন আছে অৰ্থাৎ খালিস্তানী সন্ত্ৰাসবাদীৰ ফ্ৰণ্ট অৰ্গেনাইজেশ্যন মানে হ'ল তেওঁলোক মুকলি হৈ থকা কিছুমান সংগঠন অৰ্থাৎ তেওঁলোক পোনপটীয়াকৈ সন্ত্ৰাসবাদীৰ লগত জড়িত নহয়, তেওঁলোকে সজাগতামূলক কাম কৰে, চেৰিটিৰ কাম কৰে বা সহায় সাহাৰ্যৰ কাম কৰে। প্ৰথমে তেনে সংগঠনক ISIয়ে ধনৰ যোগান দিয়ে, তাৰপিছত সেই সংগঠনৰ পৰা খালিস্তানী সন্ত্ৰাসবাদীলৈকে এই ধনসমূহ ইফাল সিফাল কৰা হয়। অৰ্থাৎ এই প্ৰক্ৰিয়াৰে ISIয়ে নিজৰ কাম কাজ অব্যাহত ৰখাৰ তথ্য উদ্ধাৰ কৰিছে তদন্তকাৰী সংস্থা। নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে 6খন ৰাজ্যত একেলগে যি অভিযান চলাইছে এই অভিযান চলাই এটা বাৰ্তা দিছে যে NIAয়ে বাৰ্তা এটা দিছে যে খালিস্তানী সন্ত্ৰাসবাদী কোনো কাৰণতে সহ্য কৰা নহ'ব, গেংষ্টাৰৰ কাৰ্যকলাপ সহ্য কৰা নহ'ব, স্মাগলিং সহ্য কৰা নহ'ব। অৰ্থাৎ পঞ্জাৱত ISIৰ সহযোগত স্মাগলিং কৰি অৰ্থাৎ ড্ৰাগছৰ স্মাগলিং কৰি
পঞ্জাবৰ অৱস্থা ভিতৰৰ পৰা খোকলা অৰ্থাৎ ফোপলা কৰি তুলিছে যি নৱপ্ৰজন্ম নৱপ্ৰজন্মক দ্ৰাক্ষত আসক্ত কৰাই পঞ্জাবৰ যি এটা জেনেৰেশ্যন আছে যি প্ৰজন্ম আছে প্ৰজন্মক ধ্বংস কৰাৰ কামত লাগি আহিছে এই আই এছ আই আই এছ আইৰ চক্ৰান্ত ষড়যন্ত্ৰ দীৰ্ঘদিনীয়া অৰ্থাৎ ভাৰতৰ লগত কেইবাবাৰো যুদ্ধত অৱতীৰ্ণ হৈ বাৰে বাৰে মুখ ঠেকেচা খোৱাৰ পিছত বাৰে বাৰে হাৰি থকাৰ পিছত বাৰে বাৰে পৰাজিত হোৱাৰ পিছত আই এছ আইয়ে পোনপটীয়াকৈ যুদ্ধ কৰিব নোৱাৰি এই মাত্ৰ আঘাত কৰি তেজ বোৱাৰ অৰ্থাৎ আহত কৰাৰ যি ভাৰতৰ ওপৰত চক্ৰান্ত চলাইছে সেই চক্ৰান্তৰ অংশ হিচাপে পঞ্জাৱক ভিতৰৰ পৰা ফোপোলা কৰি দিয়াৰ চেষ্টা চলাইছে দ্ৰাক্ষৰ জৰিয়তে আৰু এন আই এ সিহঁতে একৈ সেই দ্ৰাক্ষৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে অসমতো অভিযান চলাই আছে অসম আৰক্ষীয়ে কেন্দ্ৰীয় চৰকাৰ অথবা কেন্দ্ৰীয় চৰকাৰৰ যি তদন্তকাৰী সংস্থা আছে সেই তদন্তকাৰী সংস্থা আৰু চোৰাংচোৱাই কিছু ইনপুট যোগান ধৰে অসম আৰক্ষীয়ে সেই ইনপুটৰ ওপৰত বা ইনপুটৰ আধাৰত কাৰ্যব্যৱস্থা গ্ৰহণ কৰে আৰু সেই কাৰ্যব্যৱস্থা গ্ৰহণ কৰি ইতিমধ্যে কিলৈ কিলৈ ড্ৰাগছ জব্দ কৰিবলৈ অৰ্থাৎ কোটি কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে পঞ্জাবৰ পিছত উত্তৰ পূবত তেনেধৰণৰ আই এছ আইয়ে তেনেধৰণৰ আঁচনি লৈছে চক্ৰান্ত লৈছে দীৰ্ঘদিন ধৰি এই চক্ৰান্ত চলি আহিছে অৰ্থাৎ পাকিস্তানৰ যি চোৰাংচোৱা সংস্থা আছে এই চোৰাংচোৱা সংস্থাটোৱে এনেধৰণৰ ষড়যন্ত্ৰ চলাই আহিছে আৰু পঞ্জাৱতো তেনে ষড়যন্ত্ৰ অংশ হিচাপে খালিস্তানী বিদ্ৰোহীক বা খালিস্তানী সন্ত্ৰাসবাদীক তেওঁলোকে সহায় সহযোগিতা আগবঢ়াই আহিছে তাৰ লগতে ড্ৰাগছ যোগান ধৰি ভিতৰৰ পৰা নৱপ্ৰজন্মক ফোপোলা কৰি দিয়াৰ চেষ্টা চলাইছে তাৰ লগতে সমান্তৰালভাৱে আৰ্মছ যোগান ধৰি তেওঁলোকে কিছুমান গেংষ্টাৰ অৰ্থাৎ পুহি ৰাখিবলৈ চেষ্টা কৰিছে গেংষ্টাৰো জন্ম দিছে গেংষ্টাৰক তেওঁলোকে লালন পালন কৰিছে ধনৰ যোগান তেওঁলোকে ধৰিছে আৰু সময়ে সময়ে অস্ত্ৰ শস্ত্ৰৰ যোগানো তেওঁলোকে ধৰিছে আই এছ আইৰ এই চক্ৰান্ত পোহৰলৈ আনিছে এন আই এ আৰু ভাৰতীয় চোৰাংচোৱা সংস্থাসমূহ গতিকে এই তথ্যসমূহ আই এছ আইৰ চক্ৰান্ত পোহৰলৈ অহাৰ পিছত কেন্দ্ৰীয় চৰকাৰ আৰু তদন্তকাৰী সংস্থাসমূহে কেনেদৰে কাৰ্যব্যৱস্থা গ্ৰহণ কৰে সেইটো লক্ষণীয় হ'ব আৰু আই এছ আইৰ চক্ৰান্ত কিমান দিনলৈ কিমানখিনি তেওঁলোকে পোহৰলৈ আনিব পাৰে সেইটো কিন্তু এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ।